পুনৰ অসম চৰকাৰে ল'ব 500 কোটি টকাৰ ঋণ 1000 কোটি টকাৰ পিছত পুনৰ চৰকাৰৰ 500 কোটি টকাৰ ঋণ আঢ়ৈ বছৰত ৰাজ্য চৰকাৰৰ সৰ্বমুঠ ঋণৰ বুজা 48,485 কোটি টকা অসমৰ উন্নতিৰ স্বাৰ্থত ইটোৰ পিছত সিটো ঋণ লৈছে ৰাজ্য চৰকাৰে 5 ছেপ্টেম্বৰত 1000 কোটি টকা ঋণ গ্ৰহণৰ পিছত 12 ছেপ্টেম্বৰত ৰাজ্য চৰকাৰখনে গ্ৰহণ কৰিব 500 কোটি টকাৰ ঋণ এই ঋণ গ্ৰহণৰ লগে লগে ৰাজ্যখনৰ মুঠ ঋণৰ বোজা হ'বগৈ সৰ্বমুঠ 1,39,750 কোটি টকা প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ চৰকাৰৰ কাৰ্যকালত গ্ৰহণ কৰা ঋণতকৈ অধিক ঋণৰ বোজা হ'ব বৰ্তমানৰ চৰকাৰখনৰ তৰুণ গগৈ 15 বছৰীয়া শাসনকালত 41,964 কোটি টকা ঋণৰ বিপৰীতে বৰ্তমান চৰকাৰৰ আঢ়ৈ বছৰ কাৰ্যকালত ঋণৰ বোজা হ'বগৈ 48,485 কোটি টকা এই ঋণৰ পৰিমাণ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল চৰকাৰৰ 5 বছৰীয়া কাৰ্যকালৰ ঋণৰ প্ৰায় সমান প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল চৰকাৰৰ 5 বছৰীয়া কাৰ্যকালৰ ঋণৰ সমান যদি এইখন চৰকাৰে আঢ়ৈ বছৰত লয় তেন্তে 5 বছৰত ঋণৰ পৰিমাণ যে সোণোৱাল চৰকাৰৰ তুলনাত দুগুণ হ'ব সেয়া নিশ্চিত চৰকাৰখনৰ এনে গ্ৰহণ প্ৰক্ৰিয়াক লৈ সৰব হৈ পৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া চৰকাৰে পৰিকল্পনা অবিহনে জনতাৰ মূৰত ঋণ জাপিছে দুৰ্ভাগ্যজনক কথা যে ঋণ লৈ লৈ আমি চলিব লগা হৈছে উন্নয়ন কৰিব লাগিব উন্নয়নৰ কাৰণে পুঁজি সংগ্ৰহ কৰিব লাগিব লগতে নিজৰ ইনকাম কৰিব লাগিব আমি উদাহৰণস্বৰূপে এতিয়া তেখেতসকলে 7 বছৰ বা তাতকৈ অধিক কাল ধৰি 2014 চনৰ পৰাই ধৰক ভাৰতবৰ্ষত বিজেপি চৰকাৰ আছে পাৱাৰ ছেক্টৰৰ কাৰণে তেওঁলোকে NTPC যেনেকৈ আছে ভাৰত চৰকাৰে উৎসাহ জনাব পাৰিলেহে অসমক যে তোমালোকে পাৱাৰ প্ৰজেক্ট দুটামান কৰা ৰাইজৰ ওপৰত মাধমাৰ পৰি আছে চৰকাৰ ভুল নীতিৰ বাবে উৎপাদন উন্নয়নশীল কামৰ বিপৰীতে চৰকাৰখনে নিজৰ সুবিধাজনক স্থিতি বিত্ত বিভাগটো ব্যৱহাৰ কৰাৰো অভিযোগ তুলিলে এতিয়া আমাৰ একো ব্যৱসায় নাই চৰকাৰ হাতত কিন্তু চৰকাৰে কয় ব্যৱসায় কৰাটো চৰকাৰৰ কাম নহয় কিন্তু কেতিয়াবা কিছুমান স্বাৰ্থত কিছুমান ব্যৱসায় চৰকাৰে কৰিব লাগে আজি STC নাই চব উবেৰাইজেশ্যন কৰিছে কিন্তু তাৰ পৰা কি লাভ হৈছে বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট